লালিত শুনি প্রভুয়ে নয় মাত আমি হকু শুনাদ মিলাবে বিষাদ দুখর উপরি দুঃখ ভয় নাথিনি যতে গোপিনী দেখায় নিয়া কৃষ্ণ মুখ আরাম গেহী মত বিষ প্রকৃত উন্মত স্বভাবে সুখী গা ফুর কৃষ্ণ কন পাই প্রেম ভাবে আতি নেত্রুত জগব হৃদয় শরীর নখ দারুণ বিরগতাপ কৃষ্ণ গুণ গাই বর্ণাই বর্ণাই করিল প্রেম বিলাপ কৃষ্ণ ক স্মরণতে স্মরণতে শীত পরম প্রেমায়ু পজে কৃগ শরীর কাশর সদাই মাধবতে মনব কৃষ্ণ চরণ হৃদয়ে বান্ধিয়া কত মৌন শুয়া থাকে পরম দুর্লভ লগী মুকুতি ভাগবতী গোপী যাকে কৃষ্ণর কিঙ্কর কহে শুনান মনুষ্য শরীর পায়া হরি নুসময় আত্মঘাত কর তাক বঞ্চয় বিষ্ণু মা মহাকাগবত কষ্ট সন্মত শরীর নামে খেতরি এরা ভাষ ভূষয় উদ্ধার পুরুষ অদাকি বোলা গরি গরি হরি রাম রাম আরাম হি মতে কৃষ্ণ কো চিন্তন্তে গোপীগণ ভয় লয় পরম নির্মল তনু মন বিপরীত ভাবনা মিলিল মহোদয় একোনো সুমরই মনে দেখয় কৃষ্ণময় ভয় লয়াতি হরিষতে রোমাঞ্চ শরীর অবিচ্ছেদে শ্রবয় ধারে নয়নর নির আনন্দতে মহামগ্ন হইয়া সমস্তে গোপিনী আয়া লাগিল কৃষ্ণ চেষ্টা কয় আপুনি আয়া কত কৃষ্ণ হৈ কত আ কত দৈত্য বেশ এয়া কৰিব লাগিল কৃষ্ণ চেষ্টা কয় শেষ পুতনার বেশে কত জনী নেষ্টন কেহো শিশু কৃষ্ণ হইয়া সুখয় জীবন আরামে কত গোপী থাকে যেন শকতয়াকারে কৃষ্ণ হইয়া অভতা ওই চরণ প্রহারে যশোদা ক বেশে কত সাবতে বকুত
আৰাম তৰি ডৰিল মুলিয়া থুঠুৱা শিৰত কত গোপী বসৈ কৃষ্ণ কিশোৰূপ ধৰি তৃণবৰ্ত হৈয়া কত গোপিনী হৰি তাকো গল চিপি যেন মাৰি আনিলাত আৰামী অসুৰে সহিতে থাকে পৰি আসিলত কৃষ্ণ হৈয়া কত গোপী ফুৰৈ আন্থু কাঢ়ি কংকালত দাদৰ ঘুংঘুৰা কৰৈ সাৰি বৃষৰ শুনিয়া নাদ ভয়ত উলতি এ ৰাম যশোদামা অক যেন ধৰ সাৱতি এ ৰাম কতো কতো হয় ৰাম কৃষ্ণ দুই ভাই কতো বৎস হুবৈ তাকে ফুৰন্ত চৰা বৎসা সুৰ হৈয়া কতো তইতে ফুৰৈ চৰে কপিষ্ঠক লাগি তাক মাৰৈ হাতে ধৰি হৈয়া কতো শখুৰী দামৰি ধেনুৰ দুগ্ধ খাই হাতত কণ দিয়া কৃষ্ণ হৈয়া দুহয় গাই কতো গোপী কৰে বকে যেন চুম পিঠাকৈ ভিৰি হৈয়া কৃষ্ণ কতো জনি মাৰৈ তাক চিৰি কতো গোপী কৃষ্ণ হৈয়া বংশী বাৱৈ তুলি বেহিয়া প্ৰংশংকে কতো ধন্য ধন্য বুলি বংশী ৰণী স্বানে গাই ডাকে নানা ধৰি আও কতো কতো গোপী আকৈ সাম্বৰাও কৰি কেহুজনী বাহ থয়া গোপী কাৰো গলে কৃষ্ণময় হৈয়া কতো আনন্দতে চলে জান গোপী গণময় কৃষ্ণ যদুপতি দেখ দেখাই তোমোৰ কেন লীলা গতি নকৰিও ভয় বুলি কতো গোপী মাতে মই কৃষ্ণ আছো কি কৰিব বৃষ্টি বাতে আৰামে গাঁৱৰ অঞ্চলত তুলি থাকোঁ ককৰি তৰিলো বন্দৰক ৰাচাবনিৰন্তৰি কেগুমলৈ কালি দমো মই যদু নাথি ভৰি ডিঙা উঠে কতো গোপী কাৰ মাতি আৰাম সত্যৰ অন্তৰ সৰ্প দুষ্ট কদম দিবে লাগি আমি কেগো জানিবলৈ শুন গোপী চয়ক বন জুই বেগিলে কামিলি লয় চকু মুদি থাকিব কল্যাণ মই কৃষ্ণ এটি খনি নিব নিজ থানত কিকো কৃষ্ণ হৈয়া কতো ভুঞ্জন তলাবনো যশোদাই খেদয়লৈ পুনু আৰামে পলাই বেন পাৰি যেন থাকৈ দৰাৰৈ কাম পৰ্তনো কান্দে দুই হাতে চকু আৰামে কেগো বোলৈ দেখ দেখ ভাংগ ভংগা কৃষ্ণ কথু আৰু খেদি পাই আৰু জান নখা সল বনুচু কৰি ওখলে বান্ধৈ কতো গোপিকা কথৰি মাজে টানি লোক কতো গোপনাৰ কৃষ্ণ শুয়াই অৰ্জুনক পেহনাও ভাই কতো বস্ত থয়া তিৰে জনে গৈয়া পৰে কৃষ্ণ গৈয়া বস্ত নয়া কদম বত চৰে বনজুই বেগে কতো তাকাৰ ইংগি দিয়ে আমি ভয় নাই বুলি কৃষ্ণ শুয়া বাহ নিপিয়ে নন্দ কলৈ যাই বাৰু নৰদূতে ধৰি কতো কৃষ্ণ শুয়াই আনৈ তাহাংক ধৰি
পথে বিচাই সহ্য পাৰ গুয়া গোপগণ কৃষ্ণ গুয়া কৰৈ কতু শৈকেশন ৰংগা গোপ গুয়া কতু জন্ত কৃষ্ণ গুয়া গান চৈ পিঞ্চৈ অপলব ধৰি কত ৰাম কৃষ্ণ গুয়া ধেনুকা কুমাৰী কুশান্ত পৃথিৱী পকাতাল ফল পাৰি কত কৃষ্ণ স্বৰূপে গোধূলি আনে তেনু কটাক্ষে গোপিক মুগী হাসি বামে বেনু আৰে যশোদাৰ বেশে কতো মাৰি গৈ আয় পলে বান্ধ তুলিয়া কৃষ্ণক পায়া লাগ পিন্ধাও ভূষণ ধোৱাই খুৱাই মুখ চাই থাকে পাছে সজ্জাত খুৱাই গোবিন্দ এইমতে কৃষ্ণ চেষ্টা কৰি অসংখ্যাত নাহি একো চেতন গোপীৰয়া অৰগাত পুনু প্ৰাণ কৃষ্ণক সুমৰি সবে মনে দুনাই কান্দি সুধি ফুৰৈ পৰিপ্ৰসী বৃন্দাবনে কৃষ্ণ কৃষ্ণ বুলি চেন চাই চিৰনুহি বুক প্ৰবন্ধে বিচাৰি ফুৰৈ মাধৱ বন্ধুক নিহালে কৃষ্ণ খোজ পাৰিলে পৃথিৱীত ধ্বজ বজ্ৰ পংকজ অংকুশে অলংকৃত সূৰ্য দেখি বোলে সখী শুকুৰ দূৰ আৱে পাই বু কৃষ্ণ পলাই জয় বে কত দূৰ এহি বুলি গোপীয়া গো হুয়া দোষে কুৰি গোপালৰ পজাল প্ৰবন্ধে নেই গুৰি কতো দূৰ গৈয়া দেখে নিহালি দুনাই কৃষ্ণৰ খোজতে স্থিৰ খোজ পৰি যায় সংগে চলে এক গোপী জানিলো নিশ্চয় মিলিল পৰম দুখ দগধ হৃদয় অন্য অন্য মাতি আনি দেখাও গোপিনী লগে লগে যাই দেখ কুঠেৰ সতিনী চিনে খোজ ইটো কোনাও জনি যায় সংগে কৃষ্ণৰ কান্ধত হাতত দিয়া দিলা ৰংগে সোনে ধৰি হস্তি কস্তি নিজে নচলে ইহাতে সে অধিকে সিয়াত অগ্নি জ্বলে তাই শেষ তিনি ভয়ল সবতে প্ৰধান আবেলাগ পাৰিলে তাইতে গুৰু সবেমান আৰাম কত গোপী আশী বোলো কৰি থোষত মুখ কিয় কাঢ় সখীটো সতিনীৰ দুখ নিশ্চয় জানিলো ইয়াৰ ধিলে দেৱ হৰি তাইক লগে নেনতৈ আমি অসমস্ত কত গোপী সখী কেখাৱে মাথা তুলি আমি দেখা ধন্য ধন্য কিনো কৃষ্ণ পদ ধূলি আকে পাইলে পাতকীয় সংসাৰ নিস্তৰে শুদ্ধ কওঁ বুলি ব্ৰহ্মা সৰখীয়ে ধৰে আমি আই সখুৱেগি বুলি আমি মাথাত শুয়া শুদ্ধ মাধৱক দেখিব সাক্ষাত জগত দুৰ্লভ কৃষ্ণ পদৰ নুমাখী হেন বা পবিত্ৰ গুয়া কৃষ্ণ মুখ দেখি আৰু গোপী বোলাই সাধু বচন তোমাৰ কৃষ্ণ পদ ৰাজ জানো অ জগত উদ্ধাৰ সতিনী ৰথলি আছো ইয়াৰ লগতে মাত্ৰাতে মাখিবো মক্ষী
দেখি কোন কথে একই পদরে নুতে পরম পাই গতি তাই অসুজ দেখতে কোন কৈমতি কৃষ্ণ ধরমৃত সবস্ব সবারি চুরি করে নিয়া তাই ভুম জয় কেশরী তাই তপায় শত্রু সখী নেদেখুয়ান আবেলা গপাইলে তাইতে অগুরে হবে আমি গাউরে গোপি বুলয় শুনে সমস্তে গুবালি করিলো বিচারি চাই প্রবন্ধে নিগালি আবে ঐতো তায়ুজ নাকলি অপালে তিনে পিন্ধিলে কুকু মল করি তলে অরামে প্রাণ তুই অধিক প্রিয়া দুঃখ পাও বলি কান্ধ তলই জান্ত হইবে আলো গাই তুমি গোপী কব হন্ত কিনো কামাতু হয় দেখো দেখো হাবে পুতে গয়া যাইব হেরণমাই থৈলন্ত প্রিয়া কমহাশয় দেখাত অর্থে পারিলন্ত পুষ্পস পড়ল গরমা চাই ফুল ভরি ফান্দি অর্ধে কপৈর সুজ বান্ধি অব্রাম ফেরা দেখা তাই কই তরু তবকাই এ বান্ধি লন্ত সোপা কাম তুর যদুরাই আহিলা খোপাত তাই ফুল দেখাই আছিল বসী গোপিকা সগীতি হেয়া দেখা তাই কৃষ্ণে কান্ধে বাকু মেলি অকিলা গগীতে ক্রিয়া কৌতু হলকিলি এহিমতে মহাদুখে যতে কগোয়ালি কৃষ্ণ রসুজক ফুরুই বনত নিহালি শুকনি গদতি রাজা শুনির শ্রবণে পূর্ণ কাম হরি কিরি লন্ড জিকারণে দেখায় লন্ড দুঃখ কাম তুর পুরুষর নাহি কুখ শান্তি নলব বাড়ি ঘর রাত্রি দিনে স্ত্রী মাত্র পালি ফুরয়াস স্থির ভয়ল রাজ কামাতুর ভয়ল দাস অনেক লাঞ্ছনা আছো কামি পুরুষরে আরাম স্ত্রীর দুর্জন ভাব শুনা তপরে চলি যায় যিত গোপী কৃষ্ণর লগত এ মহাগর্ব ভাব তাইর বাহিল মন কৃষ্ণৰ আশাই আইলো যত গোপী যাক অসবাকো এৰিয়া কৃষ্ণে ভজিলৈ আমাক মোক অসম সুন্দৰী নাহি কৈ কৰ তৈলক্ষত ভুল ভয়লা কৃষ্ণ মোৰ পৰম ৰূপত আওৰা মোৰ বাক্য কৃষ্ণে নকৰিতে পাৰে কংকাল বান্ধিয়া দুই বাহুকৈ আচাৰে খানেকে নপাইলে কুপে চাওয়ে তের করি কৃষ্ণে তনু কান্তে তাই মাতয় গলতরি এ মন দাল কিয় ফুর ভরি বলি কারু করি দিবন্ত বাক্য তমুক তুলি হেন বলি গোপিকা বকিলা পাক ফুরি মহাদর্পে মাতিল কৃষ্ণ কথে খজুরি হে কৃষ্ণ কিনো তুমি দারুণ পুরুষ ভূমি পাবে ফুরু মই জীবন্তা মানুষ চলিবে নোৱাৰই আউর মই এক ভরি জয়কে মন নিয়াওয়াবে যেন লাগ করি
স্বভাবে চঞ্চল স্ত্রী আৰু পাইলে লাই ঈশ্বৰ কৃষ্ণ ক তাইৰ গণা গণনা আহে ন শুনি হৰিও বুলিলা তাই কহাকে যাবে যাবে নপৰা কান্ধ কৈ উঠাই আসে শুনা পাছে যেন সেতু নিৰ্গতালি আকটাক্ষে বলিলা কৃষ্ণে নবজি গো ৰামুঠি বাক লাগি তাই যাই কাশি পাৰি দেখি অন্ত ধ্যান ভৈল তথাতে কৃষ্ণ কান্ধ বগাই বাক যাইয়াতি প্রীতি আগতে দেখ কৃষ্ণ ভোলা কোন ধাতু গল উড়ি কান্দি বেলাগিল পাছে পৃথিবী তো পরি করয়ার্ত রাওয়াতি কৃষ্ণ কনে দেখি হানাথ কৈক গোলা ইয়ামাক মারখে ডাকি মই জান নারায়ণ অনাথর নাথ মুখ দিয়া দড়ি করিডর্প দিন দুপ রতে চখু খাইল তুমি হেন প্রভু কহা ততে হরু আইল আচরিল দুহময়ী কুলক্ষে খমিউক প্রভু ভক তর ভারি এহি বুলি মকমকি কানয় গুপি পড়ি হা কৃষ্ণ কৃষ্ণ বুলি মাটি বলা গিলা
মনে দেখি তাই মরহিয়া পুরি, সেহি বেলা গোপী সবে যায় খুজগুড়ি, সমীপতে দেখ স্ত্রী কান্দয় পাই গিরি, কি ভয় লিয়া পাশে পুচয় সবে বেহি, কয়ক গইলা কহ প্রাণ কৃষ্ণর বৃত্তান্ত, আখি মুচি দিলা তাই খন্ধুকি সিদ্ধান্ত, আরাম কিবা সুধ সখী সব ফুটে মূরা প্রাণ, কৃষ্ণ তখা ধিবে মূর নথাকিল মান, কুশকান্তে বিধিবাক নেদিল অন্ত গাত, আলগাই তুলি মুক ফুরাইলা কুলাত, সেহি গর্বে কিনু মই পাপি ভয় লো অন্ধ, কৃষ্ণর বগাই বেগল কন্ধ, এতে কতে কৃষ্ণ মুত আচারিল অন্ত প্রীতি, নজানিল সেতু প্রভু ভয়লাখুন ভীতি, পরম বিস্ময় শুনি ভয়ল সবে গোপী, তাইকো লগে লয়া বিচারিলা পুনরপি, চন্দ্রর প্রকাশ মানে ফুরিলে গোসাই নিবর্তিলা পাশে খের ঘুর অন্ধকার পা, কৃষ্ণ তেওর পিলা মন কৃষ্ণ কৃষ্ণ গুণ গায়া করয়, কৃষ্ণ কে বিলাপ, এম কৃষ্ণ তনি রাখা হইয়া গোপিনী অন্তরে, আ তথাপি তো গৃহ ক মনত মরে, জৈতয়াছিল এককে সবে সহিত, আর দুনায় কালিন্দির সবে নামিলা বালিত, বহল মন্ডল আকারে হইয়া সবে সারি, কৃষ্ণক পার্থিবে লইলা যত গোপনারি, এম কৃষ্ণ কদেখিলে ইয়াতি উত্রা অলচিতে, দশু দিশে পুরি বেলাগিলা কৃষ্ণ গীতে, কৃষ্ণ পদ পঙ্কজে নিবিড় করি মন, বোলা রাম রাম সবে সমাজ কজন, গোপীসকলের কৃষ্ণ স্তুতি, এরাম শুকনি গদতি শুনিও নিপতি গাইল গোপী যেন গীত, কৃষ্ণর চরণ পঙ্কজ কয়াতি নিবিড় করিয়াচিত, কৃষ্ণ তো নিরাশা হুয়াতি হবে বালিতে নামি দু নাই, কৃষ্ণ দর্শন মনে গীত গাওয়ে, কৃষ্ণর গুণ ব নাই, হে কৃষ্ণ তো জ
জনমনি মিত্রে গোকুল বাহৈ সম্পনে লক্ষ্মীও সাক্ষাতে বজত বঞ্চন্ত সুখে আছনে তোমাতে সে প্রাণ চুম্পি গোপী চয় চাই ফুৰু দখু দিখ গুচুক নিকাৰ প্ৰাণৰ বলভ দেখা দিয়া জগদীখ আৰাম শৰত কালৰ বিকাশ পদ্মৰ উদাৰৰ শ্ৰীকনিন্দে হেনয় নেত্ৰৰ কটাক্ষে আমাক মাৰিছা তুমি গোবিন্দে নিকিনি লাদাসী ভজিলো হৈয়াসী গীততে হৈয়া দ গধ কটাক্ষে মাৰিলে বধন লাগয় অস্ত্ৰে কাটিলে কে বধ এম বিষময়জন অঘপুতানত ৰাখিলা বিস্তৃতু হন্তে চক্ৰবাত বন বহ্নী অনুভয় তাৰিলা তুমি অনন্তে আবে তুমি কেনে মদনৰ হাতে আমাৰ কমৰায়া স্বামী তোমাৰ চৰণ যেবে দেখা পাওঁ পুনৰ পিজি উয়ামি নুহিকা যশোদা নন্দৰ গোবিন্দ নিশ্চয় বুলিলো বাক তুমি সমস্তৰে বুদ্ধি সাহী সখী পাৰ্থিলা ব্ৰহ্মা তোমাক জগত ৰাখিবে লাগি যদুকুলে আপুনি ভৈলায়ো দিত শুনা মহাভাগ ভকত ত্যাগ তোমাৰ নুহি চিত বিনাশ হৈ সংসাৰ ভয় ভকতৰ পুৰ মনোৰথ যত হেন হস্ত পদ্ম আনি প্ৰাণনাথ দিয়ুক আখি খি ৰত হে বজ্ৰজন দুখাৰী হৰি আমি কিং কৈৰ ভজ
মোহন হসিত কটাক্ষ সহিত দেখায়ো মুখ পঙ্ক সমস্ত প্ৰাণীৰ পাপ হৰৈ যিটো আছিল কালিৰ ফণে আয়াম কামত মৰ দিয়া হেন পদ পদ্ম অৰ্পি আমাৰ স্তনে পংকজ লোচন দেখায় তোমাৰ মৰু হেৰা শবে দাসে মধুৰ বচনে অধৰ অমৃতে আমাক জীয়াই আসি তোজো কথামৃতে বন্দগ্ধকো জীয়াবৈ শ্ৰৱণে সেই মুকুতি সকাম কৰ্ম কয়াত নিবৰ্তাৱে জানি কৰৈ তাকতুতি আয়াম যে তোজনে সদা হেন কথা কব শিখে দান দে জীৱ ভয়লো হেনয় সুহৃদ বঞ্চিত দেখা দিয়া সদা শিৱ এম শুনিও কপতি সংকেত আলাপ নুগুচয়াও ৰহি আৰু তোমাৰ সদয় হাস্যৰ ৰসন মুহিল মনয়া মাৰ তোমাক একে লাগি মোৰ গোপীগণ স্নেহে ব্যাকুল কমতি তুমি পুনু প্ৰভু কপত আচৰা ইয়ামাত কোন যুগুতি ব্ৰজহন্তে ধেনু চাৰি বাকজা গোবিন্দ আমাৰ মনে আখ জানো পাদ পদ্মে তৃণশিলা লাগি প্ৰাণনাথ পান্ত দুখ তোমাৰ চিন্তাই দিন বহি যায় গধূলি গোপালয় আসি অলকায়াবৃত গুৰ যে ৰঞ্জিত দেখায় মুখ প্ৰকাশী পনু পনু দেখাই বদন পংকজ মনত পামদন তোমাৰ সংগতি নপাই দুখে ৰাতি জাগিয়া চিন্তু চৰণ আমাৰ হৃদয় জানি কৃপাময় এৰিও কপত মতি দিয়া দৰিখন তোমাৰ চৰণ বিনে নাহিয়া নগতি যিটো পাদ পদ্ম ব্ৰহ্মায়ুৰ সন্ত স্মৰণে বিপদ ভূমিৰ ভূষণ ভকতজনৰো হবে মনুৰথ সেৱা সময়তো ইয়াতি সুসতম মুনিও থাকয়াৰাধী
আমার স্তন তো তাক অর্পিয়ুক গুসুক মদন ব্যাধি হরম পরম মোহন বংশী যাক চম্পি তুল নাদ বহাও সৌম্যকে সুরভি মহামহা সার্বভৌম রাজার সুখক লাগি যাক দেখি নযায় মতি লোকর সমস্ত সুখ দুঃখ ভয় বিনাশ দর্শন মাত্র কতে যাক জগতরে মনোনীত হেনয় ধরমিত্র দিয়ায় জিয়ায় এরম কান্দিয়াক পুণ্য করি গোপীগণে গাও গীত কিয় নেদেখুয়া নাথ মুখ তজু দর্শন পাই পরময়ানন্দ মন কেনে কনে দেখি মিল দুঃখ এতে কেশে আমি আখি যোগিনী সন্ন্যাসী যেন সবতে যি ভজিলো তোমাক জানি দর্শন দিয়া কিনো বজ্রে বান্ধ হিয়া কোন সতে তেজিলাক আরাম যেবে দিন ভৈর প্রভু বৃন্দাবনে চলি যাহা তোমার অনে দেখো আমি মুখ হৌয় চেতন প্রায় অর্ধক্ষণে যুগ যায় আশী মিলয় মানে মহাদুখ সন্ধ্যা সময়ত নাথ তোমার অসি মুখ দেখি এরাও যেবে দিবসরক লেখ তাহা তু বিরোধ করি কিনু মন্দ্র ব্রহ্মায়ানী ব্রহ্মায়ণী সজিলন্ত চকুত মেঘ তযুগীত আতি মন মুহিলে কতিপুত্র ভাতৃকো করিলো পরিহার সাধি ভাই আমার গতি হেন জানি প্রাণপতি লইলো আখি তোমার আরামে তুমি বিনায় আছয় ধূর্ত কোনে মাতি আনি নিশাততে জীবনারে গো তোমারও নপায় লাগো হৃদয়তে রোগবাৰ হৈ গোসাই তাক দিয়া দৰিখন তোমার হকিত মুখ কটাক্ষ দৃষ্টি কুষিতু সুমরণ দে রহস্য আলাপ সিটু মহায়ুরুস্থল দেখিছি তই উত্রাল দুনাই দুনাই মনে মিলই তাপ আরাম ব্রজ দুঃখ হরিবাক ভয় লয় অবতার তুমি আমার রকি সকল আবধ হৃদয়তে যেটু ব্যাধি বাহয়াবে প্রাণ প্রভু জানাতার তুমি সে ঔষধ হে প্রভু তুজু যেটু চরণ পঙ্কজ যুগ পরম কোমল কুকুমার
জানো দুখ প্রান্ত বুলি লাখে লাখে ধরু তুলি কঠিন স্তন তয়ার হেনয় চরণ কেনে ফুরা বিজু বনে বনে খোলা খোলা লাগি পীড়া করো আকে সুমরন্তে মরু এতে কবুলন্তে প্রেম লুটকনে তরপরা ঝরো এহিমতে কৃষ্ণ গুণ গাওন্তে গাওন্তে আতি উপজিল মহাপ্রেম ভাব কৃষ্ণতে প্রখিল প্রাণ নাহি কেছে তন জ্ঞান কৃষ্ণ কৃষ্ণ বুলি পারোই রাও আর আমি কত কত গোপী গণে কৃষ্ণ কয়ালিঙ্গি মনে পড়ি থাক আনন্দে নিচুকি কেশব কুমরিয়া ধরবে নপারহিয়া কৃষ্ণ কৃষ্ণ বলি দে কৃষ্ণ প্রাণনাথ বলি সপরায়া মাথ আমি কান্দ কত পড়ে কৃষ্ণ রবি রহে দহে ধারায় লুটক বহে কত ফুরয় মাটি তো গড়ি।